নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জবছ ডট ইন চেনেললৈ। ৰিচেণ্টলি পদখালী হৈছে SSA আসাম অৰ্থাৎ সৰ্বশিক্ষা অভিযান মিছনত, আৰু ইয়াত LDA কাম টাইপিষ্ট গ্ৰেড 4 আৰু নাইট চকীদাৰ পদ খালী হৈ আছে। আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। বন্ধু বান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 20 জানুৱাৰী হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে 20 জানুৱাৰীৰ আগতে যাতে এপ্লাইটো কৰি লয়। নেক্সট আমি ইয়াৰ পদখিনি চাই লওঁ। নেম অফ পোষ্ট LDA কাম টাইপিষ্ট পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট অনলি এটা পোষ্ট খালী হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন অনলি গ্ৰেজুৱেট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। লগতে চমহীয়া এখন কম্পিউটাৰ ডিপ্ল'মা লাগিব, আৰু লগতে টাইপিং স্কিল অৰ্থাৎ টাইপিংটো জানিব লাগিব ইংলিছ আৰু আছামিজত। নেক্সট এজটো দিয়া আছে 18 ইয়াৰ্ছৰ পৰা 44 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পদটো আমি ইয়াত দেখিবলৈ পাইছোঁ যে নেম অফ পোষ্ট গ্ৰেড 4 পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট অনলি দুটা পোষ্ট খালী হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট এজটো 18 ইয়াৰ্ছৰ পৰা 44 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰে। নেক্সট পদটো হৈছে যে নাইট চকীদাৰ পদ হয়। নাম্বাৰ অফ পোষ্ট অনলি এটা পোষ্ট খালী হৈ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 8 পাছ হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট এজটো দিয়া আছে 18 ইয়াৰ্ছৰ পৰা 44 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট দিয়া আছে হাউ টু এপ্লাই। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব, আৰু এইটো পঠাব লাগিব 20 জানুৱাৰীৰ ভিতৰত। আৰু এইটো আপোনালোকে পঠাব লাগিব অফিচ অফ দি ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ আসাম সৰ্বশিক্ষা অভিজ্ঞান মিছন বিশ্বনাথ, এই এড্ৰেছটোত আপোনালোকে পঠাব লাগিব। নেক্সট ইয়াৰ যোনটো অফিচিয়েল PDF হয় সেইটো মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰিব। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টোত ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ ডেইলি বেচিছত পাই থাকিবলৈ হ'লে আপোনালোকে এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে কাষতে থকা বেল আইকনো যাতে দবাবলৈ নাপাহৰে। পুনৰ এটা জব নিউজটো মই আপোনালোকৰ উপস্থিত হ'ম। আজিলৈ ইমানেই, থেংক ইউ।